Hello everyone, মোৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি হৈছে দুৰ্গা পূজাৰ সপ্তমী দিনা আৰু মই এতিয়া যাবলৈ লৈছোঁ বেলতলাৰ লক্ষী মন্দিৰলৈ শৰাই দিবলৈ আৰু এতিয়া মই অকলে যাব ওলাইছোঁ মন্দিৰত শৰাই ভাগ দিবলৈ কাৰণ এতিয়া ৰাতিপুৱা সময় খুব সোনকালে কামবোৰ কৰি মেলি গা পা ধুই আজৰি হ'লোঁ আৰু ঘণ্টুটাকো যদি ৰাতিপুৱাই লৈ যাওঁ ৰেডি কৰিবলৈ দেৰি হৈ যায় সেইকাৰণে এতিয়া অকলে যাব ওলাইছোঁ আৰু এতিয়া মই এফালে আহি আছোঁ বেলতলাৰ লক্ষী মন্দিৰলৈ আৰু এয়া হৈছে বেলতলাৰ লক্ষী মন্দিৰত পতা দুৰ্গা পূজা আৰু প্ৰায়ভাগ মানুহে হয়তো অষ্টমীৰ দিনাই শৰাই ভাগ আগবঢ়ায় কিন্তু মই সপ্তমীৰ দিনা দিওঁ কিয়নো আমাৰ বেটা দুটাৰ জন্ম দুৰ্গা পূজাৰ সপ্তমী দিনা হৈছিলে আৰু সেইটো কাৰণে মই সপ্তমীৰ দিনাই শৰাই ভাগ দি দিলোঁ আৰু এয়া মই পূজা কৰি মেলি আজৰি হৈ গ'লোঁ শৰাইখনো দিলোঁ আৰু লগতে চাকি জ্বলাই মেলি হৈ গ'ল আৰু এতিয়া ঘৰলৈ যাওঁ আৰু ইমান গৰম কৰিছে মানে কি ক'ম বহুত বেছি গৰম কৰিছে বাহিৰত আৰু এতিয়া ঘৰলৈ যাওঁগৈ গধূলি হ'লে আকৌ বেটাহঁতক আৰু হাজবেণ্ডৰ লগত মই গধূলি ওলাই আহি এতিয়া মই পূজা কৰি মেলি হৈ গ'ল সেইকাৰণে মই ঘৰলৈ যাওঁগৈ আৰু এয়া হৈছে গধূলিৰ বেলতলাৰ লক্ষী মন্দিৰৰ ওচৰৰ দৃশ্য আৰু এতিয়া আমি গধূলি গোটেইকেইটা পূজা চাবলৈ ওলাই আহিছোঁ Kalau kita
Aiskrim khai hogol ehan dutar eta phuska khuat lagise pura Ono apuni amar